নমস্কাৰ, ক্লাছ টেন ছায়েন্সৰ জীৱবিজ্ঞান বায়লজি পাৰ্টৰ দুটা কুৱেশ্যনৰ এতিয়া আজি মই চলিউচন কৰিম। এগৰাকী অভিভাৱিকাই মোক কুৱেশ্যনটো সুধিছিলে তেওঁ ষ্টুডেণ্টৰ কাৰণে। কুৱেশ্যনটো হ'ল, ফাৰ্ষ্ট কুৱেশ্যন আছে, আলোক সংশ্লেষণ প্ৰক্ৰিয়াত কি ঘটে ৰাসায়নিক সমীকৰণ সহ লিখা। 3 মাৰ্কছৰ কুৱেশ্যন হয়, গতিকে তোমালোকে ফাৰ্ষ্টতে ডিটেইলছ অলপ লিখিব লাগিব প্ৰক্ৰিয়াটোৰ বিষয়ে, আৰু তাৰপিছত সমীকৰণটো। যদি অনলি 1 মাৰ্কৰ আহিলে হয়তো সমীকৰণটো লিখিলে বা চিম্পল মানে কি হয় প্ৰক্ৰিয়া লিখিলে হ'ল হয়। সো ইয়াৰ মই এনসারটো কৈ দিছো, তোমালোকে চাই যাবা। যি প্ৰক্ৰিয়াৰ দ্বাৰা সেউজীয়া উদ্ভিদে সূৰ্যৰ পোহৰ আৰু পত্তহৰিত, এই পত্তহৰিত হৈছে কি, সেউজীয়া ৰঞ্জক পদাৰ্থ। কেতিয়াবা পত্তহৰিতৰ কি সেইটো উদাহৰণ মানে তোমাৰ ডেফিনেশ্যন আহে, এইটো হৈছে সেউজীয়া ৰঞ্জক পদাৰ্থ। সো কি কলে, যে যিটো প্ৰক্ৰিয়াৰ সহায়ত সেউজীয়া উদ্ভিদে সূৰ্যৰ পোহৰ আৰু পত্তহৰিতৰ উপস্থিতিত, এই দুটা বস্তু থাকিব লাগিব, মানে ৰ'দ দি থাকিব লাগিব আৰু পত্তহৰিত থাকিব লাগিব, সেইটোৰ উপস্থিতিত কি কৰিব, কাৰ্বন ডাই অক্সাইড আৰু পানীক কাৰ্বহাইড্ৰেট, পানী আৰু অক্সিজেনলৈ পৰিৱৰ্তন কৰি নিজৰ খাদ্য প্ৰস্তুত কৰে। সেই জৈৱ ৰাসায়নিক প্ৰক্ৰিয়াক আলোক সংশ্লেষণ বুলিব পাৰি। গতিকে আলোক সংশ্লেষণৰ ডেফিনেশ্যনটো আমি পাই গলো, সূৰ্যৰ পোহৰ আৰু পত্তহৰিতৰ উপস্থিতিত। তোমালোকে বস্তুটো কল্পনা কৰি হ'ব লাগিব কেনেকে হয়, যে সূৰ্যৰ পোহৰ পাই আছে গছ এজোপা, পাতত পত্তহৰিত আছে, সেইটো সময়ত কাৰ্বন ডাই অক্সাইড আৰু পানী সেই দুটাৰ লগত মানে ৰিয়েকচন কৰি তেওঁলোকক পানীক কাৰ্বহাইড্ৰেট হৈছে গ্লুক'জ, মানে যিখিনি আমাক খাদ্য হিচাপে দেহৰ মানে উদ্ভিদৰ দেহত শক্তি প্ৰদান কৰে, কাৰ্বহাইড্ৰেট পানী আৰু অক্সিজেনলৈ পৰিৱৰ্তন কৰি নিজৰ খাদ্য প্ৰস্তুত কৰে, সেই জৈৱ ৰাসায়নিক প্ৰক্ৰিয়াক আলোক সংশ্লেষণ বোলায়। এতিয়া কথাটো হ'ল, ইয়াৰ আমি ৰাসায়নিক বিক্ৰিয়াটো কি, ইয়াৰ ৰাসায়নিক বিক্ৰিয়াটো হ'ল CCO2, কাৰ্বন ডাই অক্সাইড টোটেল 6টা সমতুল কৰি লিখিছো, 12H2 এইটো হৈছে পানী, পত্তহৰিতৰ উপস্থিতিত। যিকোনো ৰাসায়নিক বিক্ৰিয়া যিটো বস্তু আমি কিবা ইয়াৰ উপস্থিতিত, ইয়াৰ অনুঘটক এনেকুৱা হিচাপত আমি এইটো বস্তু ইয়াত লিখা হয়, এটা পৰিস্থিতিটো দিয়া হয় যে এইটো পৰিস্থিতিত এইটো হৈছে পত্তহৰিতৰ উপস্থিতিত C6H12O6, এইটো গ্লুক'জৰ ফৰ্মুলা হয়। দেন অক্সিজেন, এতিয়া এই গোটেই বস্তুখিনি, এইটোৱে হৈছে মেইন কুৱেশ্যন, 1, 2, 3, 4 চাৰিটাতে আছে, তোমালোকে এইটো লিখিলেই হ'ব। মই জাষ্ট বুজিবৰ কাৰণে লিখি দিছো, এইটো কাৰ্বন ডাই অক্সাইড, এইটো পানী, এইটো গ্লুক'জ, এইটো অক্সিজেন, এণ্ড আৰু ইয়াত পানীটো আহি থাকে, লগত পানীও থাকে। গতিকে পানী এইটো তোমালোকে স্ক্ৰিপ্টো কৰিব পাৰা, কিন্তু লিখিলেও হয়, একো নাই, গ্লুক'জ প্লাছ পানী হয় এইটো। গতিকে এইটো হ'ল তোমাৰ ইয়াৰ কেমিকেল ইকুৱেশ্যনটো। গতিকে এইটো ফাৰ্ষ্ট কুৱেশ্যন হৈ গ'ল। ছেকেণ্ড কুৱেশ্যনটো আছে, মানুহৰ দেহত অক্সিজেন আৰু কাৰ্বন ডাই অক্সাইডৰ কেনেকৈ পৰিবহণ কৰা হয়, 2 মাৰ্কৰ কুৱেশ্যন। কুৱেশ্যনটো 2 মাৰ্কৰ আছে, গতিকে যিহেতু তোমালোকে চিম্পুলকে এটা বা দুটা লাইনত লিখিলে তোমালোকে মাৰ্কছটো হৈ যাব, কিন্তু মই অলপ লেণ্ডিকে কৰি দিছো, যদি পাৰা গোটেইখিনি লিখিবা তেতিয়া এনচাৰটো ষ্টেণ্ডাৰ্ড হ'ব। এতিয়া কথাটো হ'ল, প্ৰথমতে আমি অক্সিজেনৰ পৰিবহণটো চাওঁ, যে মানুহৰ দেহত অক্সিজেন যিটো O2 আৰু কাৰ্বন ডাই অক্সাইডৰ পৰিবহণ উল্লেখ কৰা হ'ল। প্ৰথমতে অক্সিজেনৰ পৰিবহণ A বুলি ল'লো, O2 বুলি লিখিছো, এইটো তোমালোকে লিখি ল'বা যে অক্সিজেনৰ পৰিবহণ, মই চিম্পল শ্বৰ্টকে লিখিলো, যে তেজৰ লোহিত ৰক্ত কণিকাত থকা হিমগ্ল'বিন, মানুহৰ ব্লাডত লোহিত যিটো তেজ থাকে, তাত লোহিত ৰক্ত কণিকাৰ ভিতৰত হিমগ্ল'বিন নামৰ এটা ৰঞ্জক থাকে। গতিকে এই বিষয়ে যদি আৰু তোমালোকে জানিব বিচাৰা, যে হিমগ্ল'বিন কি, ৰক্তকণিকা কি, সেইখিনিও ওপৰত যদি কিবা লাগে মোক কমেণ্ট কৰিব, মই বুজাই দিম। কিন্তু ইয়াত কথাটো এনেকুৱা কৈছে যে মানুহৰ লোহিত ৰক্তকণিকাত থকা হিমগ্ল'বিন নামৰ শ্বাসৰঞ্জকবিধৰ সহায়ত মানুহৰ দেহত অক্সিজেন পৰিবহণ হয়। গতিকে মানুহৰ দেহত অক্সিজেন পৰিবহণ কেনেকৈ হয়, হিমগ্ল'বিন নামৰ যিটো শ্বাসৰঞ্জক থাকে, তেহেঁতি অক্সিজেনৰ পৰিবহণ কৰে। এটা লাইনত আমাৰ অক্সিজেনৰ পৰিবহণটো হৈ গ'ল। আৰু নেক্সট পাৰ্টটো কি হৈ গ'ল, যে হিমগ্ল'বিনে কি কৰে, পৰিবহণ কৰে, কেনেকে কৰে, হিমগ্ল'বিনে অক্সিজেনৰ চাৰিটা অণু থাকে, চাৰিটা অণুৰ সৈতে সংযোগ হৈ অক্সি হিমগ্ল'বিন নামৰ এটা অস্থিৰ যৌগ সৃষ্টি কৰে, যাৰ দ্বাৰা তেজক অক্সিজেন মুক্ত কৰে। হিমগ্ল'বিনে অক্সিজেনটো পৰিবহণ কৰিলে, হিমগ্ল'বিনে অক্সিজেনৰ লগত লগ হৈ পেলাই চাৰিটা অণুৰ সৈতে সংযোগ হৈ অক্সি হিমগ্ল'বিনৰ নামৰ এটা অস্থিৰ যৌগ গঠন কৰে, সেইটো যৌগৰ দ্বাৰা কি কৰে, অক্সিজেন মুক্ত কৰি দিয়ে। অক্সিজেনটো প্ৰথমতে ল'ব, আকৌ অক্সিজেনটো মুক্ত কৰিব লাগিব, সেইটো কৰে হিমগ্ল'বিনে। অক্সিজেনৰ লগত হিমগ্ল'বিন লোহিত ৰক্তকণিকাত থাকে, অক্সি হিমগ্ল'বিন এটা অস্থিৰ যৌগ গঠন কৰে। এতিয়া কাৰ্বন ডাই অক্সাইডৰ পৰিবহণ কেনেকৈ হয়, কাৰ্বন ডাই অক্সাইডৰ পৰিবহণত কি কৈছে, যে শ্বসন প্ৰক্ৰিয়াৰ সময়ত উৎপন্ন হোৱা কাৰ্বন ডাই অক্সাইড CO2 তেজে সংগ্ৰহ কৰে, যিবোৰ পিছলৈ অক্সিজেন বিহীন হৈ পৰে। এই শ্বসন প্ৰক্ৰিয়া তোমাৰ বাকী প্ৰক্ৰিয়াৰ বিষয়ে মই চেপ্টাৰটো ডিছকাশ্যনত বহাইছো, চাই ল'বা। শ্বসন প্ৰক্ৰিয়াৰ সময়ত কি হয়, উৎপন্ন হোৱা কাৰ্বন ডাই অক্সাইডো শ্বসনত উৎপন্ন হয়, তেজে সংগ্ৰহ কৰি পিছলৈ অক্সিজেন বিহীন হৈ পৰে, সেই প্ৰক্ৰিয়াটোৰ দ্বাৰা উৎপন্ন হোৱাটো।
হিমোগ্লোবিনৰ কাৰ্বন ডাই অক্সাইডৰ প্ৰতি আসক্তি কম, হিমোগ্লোবিন যিটো চহক ৰঞ্জক পদাৰ্থ আমি পালো তাৰ কি হৈছে কাৰ্বন ডাই অক্সাইডৰ প্ৰতি তাৰ আসক্তিটো কম। আৰু কাৰ্বন ডাই অক্সাইড অক্সিজেনতকৈ পানীত বেছিকৈ দ্ৰৱীভূত হয়, পানীৰ কি হয় কাৰ্বন ডাই অক্সাইডটো বেছি দ্ৰৱীভূত হয় অক্সিজেনতকৈ, সেয়েহে তেজৰ মুখ্যতঃ দ্ৰৱণীয় ৰূপত পৰিণত হয়। গতিকে ই তেজত মুখ্যতঃ দ্ৰৱণীয় পদাৰ্থ হিচাপে কাৰ্বন ডাই অক্সাইডটো পৰিণত হয়। গতিকে কাৰ্বন ডাই অক্সাইডৰ পৰিবহণ এনেকে হয়, এই লাইনকেইটা তোমালোকে লিখিলেই হ'ব। এইখিনি এটা কথা হৈছে যে ইয়াৰ এটা ডায়েগ্ৰাম আছে এই গোটেই প্ৰক্ৰিয়াটোৰ, তোমালোকে ইচ্ছা কৰে ডায়েগ্ৰামটো আঁকিব পাৰা যদি কুৱেশ্যনটো 4 মাৰ্কছ মানৰ কাৰণে আহে, বা যদি ডায়েগ্ৰামটিক বুজাই দিবলৈ কয়। সেই ডায়েগ্ৰামটো মই দেখাই দিছো পেজ নম্বৰ 106 আসামিজ মিডিয়ামৰ বুকত ড্ৰয়িং 6.11, এইটো ডায়েগ্ৰাম তোমালোকে আঁকিব পাৰা। এইটো তেজৰ পৰিবহণ তন্ত্ৰৰ গেছ বিনিময় অক্সিজেন আৰু কাৰ্বন ডাই অক্সাইড, এই ডায়েগ্ৰামটো হয়। এইখিনিত দেহৰ অংগ ৰক্ত কণিকা দি আছে মহাশিৰা মহাধমনী, হাওঁফাওঁৰ পৰা ক্লুমশিৰা, হাওঁফাওঁৰ পৰা ক্লুম ধমনী, এই গোটেই প্ৰক্ৰিয়াটোত অক্সিজেন আৰু কাৰ্বন ডাই অক্সাইডৰ দুয়োটাৰে মানে যিটো চাৰ্কুলেশ্যন প্ৰচেছ দিয়া আছে আৰু ইয়াত ডিটেইলছত লিখা আছে। যদি এইখিনিৰ ওপৰত কিবা ভিডিঅ' লাগে মোক কবা, মই কৰাই দিম। কিন্তু এই এনচাৰটোৰ লগত এই ডায়েগ্ৰামটো আঁকি দিলে তোমালোকৰ আৰু এনচাৰটো বেছি ভাল হ'ব। গতিকে মোৰ ভিডিঅ'টো ইমানখিনিয়ে, যদি ইয়াত কিবা ডাউট থাকে মোক জনাবা। থেংক ইউ।